স্থাপক সভাপতি তাবুৰাম টাইডৰ এক সম্পূৰ্ণ পূৰ্ণাবয়ব প্ৰতিমূৰ্তি তেখেতৰ জন্মভূমি গুণাহুটিত স্থাপন কৰা হৈছে আৰু আজি আমি মাননীয় সাংসদ প্ৰদান বৰুৱা মই মিচিং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য অধ্যক্ষ আমি সকলোৱে এই প্ৰতিমূৰ্তি উন্মোচন কৰিলোঁ স্থানীয় মিৰি জীয়ৰী কলেজৰ কেম্পাছৰ ভিতৰতে এই প্ৰতিমূৰ্তি স্থাপন কৰা হৈছে আৰু তেখেতৰ প্ৰতিমূৰ্তিয়ে আমাক সদায় সোঁৱৰাই থাকিব তেখেতৰ ভাল কামখিনিৰ কাৰণে সমাজৰ প্ৰতি দেশৰ প্ৰতি তেখেতৰ মহান অৱদানখিনিৰ কাৰণে যাক লৈ আমি গৌৰৱান্বিত আৰু তেখেতৰ মতাদৰ্শৰে ভৱিষ্যত প্ৰজন্ম আগবাঢ়ি যাব বুলি আশা ৰাখিছোঁ ব্লকসমূহৰ ভেৰিফিকেশ্যন দৰকাৰ হৈছিল জিলাসমূহৰ ভেৰিফিকেশ্যন দৰকাৰ হৈছিল গতিকে আবেদনকাৰীৰ এপ্লিকেশ্যনবিলাক ব্লকত পেণ্ডিং হৈ থাকে জিলাত পেণ্ডিং হৈ থাকে কিন্তু তেওঁলোকৰ ভেৰিফিকেশ্যন কৰিব লগা বিষয়খিনি শিক্ষা হেতুত উপলব্ধ গতিকে শিক্ষা হেতুৰ লগত আমি লিংক কৰাই দিছোঁ দুয়োটা এপ এতেকে এতিয়া আবেদনসমূহ জিলালৈ নাযায় ব্লকলৈ নাযায় কেন্দ্ৰীয়ভাৱে শিক্ষা হেতুৰ তথ্যৰ আধাৰত সেইখিনি ভেৰিফিকেশ্যন হ'ব আৰু শিক্ষা হেতুত সকলোবিলাক শিক্ষক কোনোবা শিক্ষকে যদি তাত যদি ৰেজিষ্টাৰ কৰা নাই এটেণ্ডেঞ্চ দিয়া নাই তেওঁ ট্ৰেঞ্চফাৰো বিচাৰিব নোৱাৰিব ৰুল আছে আইন আছে আসাম ফাইনেন্সিয়েল ৰুল এণ্ড বাজেট মেনেজমেণ্ট এক্ট আছে আৰু সেই একমতে বিধিমতে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব আৰু বাকী হাইকোৰ্ট মহামান্য আদালতে যি নিৰ্দেশ দিয়ে সেই নিৰ্দেশ আমি পালন কৰিম আজি মই সেই ডেম ছাইট পৰিদৰ্শন কৰি আহিছোঁ পৰিদৰ্শন কৰি মই নামনি অংশৰ ৰাইজক আশ্বস্ত কৰিব বিচাৰোঁ কোনেও কোনো ধৰণৰ শংকিত হোৱাৰ কোনো কাৰণ নাই সকলোৱে শান্তিত শুব পাৰে খাব পাৰে নদী এতিয়া আগৰ নিচিনা বৈ আছে আৰু বৈ থাকিব এইটো খৰালি কাল অলপ পানী কম থাকিব নদীৰ ডেমটোৰ কাৰণে নামনি খণ্ডত কোনো আতংকিত হ'ব লগাৰ কাৰণ নাই বৰঞ্চ আমি এই খৰালিতে প্ৰায় 180 কোটি টকাৰ খহনীয়া প্ৰতিৰোধ আঁচনিৰ কাম আমি NHPC আৰম্ভ কৰিলোঁ